গান সাজি বনাম আমি সাবুন দানা ইয়ার বাবে এটা আমুল তাজা লই লৈছো আপোনালকে হরকে বনালে হরকিও লব ইয়া আমার সাকু দেখিছে আপোনালকে কি সুন্দর ইয়া আমার সাকুখিনি ইয়া আমি কেরাহিত গাখিরখিনি দি লৈছো ইয়া আমি কেরাহিত দি ললো গাখিরখিনি আর ইয়া আমি কেরাহি দিম সাকু দানাখিনি আর ইয়া আমি দি দিলো সাকু দানাখিনি চাও এইখিনি আমি এটা সিজিবলৈ দিম আৰু এনেদৰে লৰাই থাকিব লাগিব আপোনালোকে গেছটো হাই লেভেলতো নথব আৰু ফুল লেভেলতো নথব মিডিয়ামত থব এয়া আমাৰ চাকু দানাখিনি সিজিছে আৰু আমি ইয়াত লৰাই থাকিবই লাগিব লৰাই লৰাই থাকিব লাগিব মিনিটৰ মূৰে মূৰে এয়া আমাৰ অলপ অলপ হৈ গৈছে চাওক খুব পানীৰ নিচিনা হ'ব লাগিব এনেকৈ আপোনালোকে লৰাই থাকিব যাতে ভালকৈ আমাৰ চাকু দানাখিনি হৈ যায় আৰু ইয়াত আমি ইয়াত দিম চেনি চেনি আপোনালোকে দুচামুচ বা তিনি চামুচ দিলে হ'ব আমি তিনি চামুচ দিছোঁ আৰু এয়া আমি দিছোঁ চেনি চাওক কি ধুনীয়া হৈছে এয়া আমাৰ চাকু দানাখিনি উতলিব ধৰিছে চাওক মই বহুত কম লেভেলত গেছটো দি থৈ দিছোঁ চাব পাৰে আপোনালোকে ইয়াৰ আমাৰ চাকু দানাখিনি খুব সুন্দৰ হৈ উতলিব ধৰিছে আপোনালোকে বেছি গেছ দিলে পুৰিও যাব পাৰে আৰু কম গেছ দিলে নহ'বও পাৰে সেইকাৰণে জোখত দি থ'ব লাগে বহুত সুন্দৰ হ'ব ইয়াৰ আমাৰ চাকু দানাখিনি হৈ আছে এনেকৈ লৰাই থাকিব যাতে আপোনালোকক বহুত সোনকালে হৈ যায় আৰু লৰালেহে লাগি নধৰিব এতিয়া আমি চাকু দানাখিনি নুমাই দিছোঁ ইয়াত দুই মিনিট তিনি মিনিটৰ পাছত আমাৰ চাকু দানা হৈ গ'ল আপোনালোকেও ঘৰতে ট্ৰাই কৰি চাব এবাৰ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব এতিয়া আমি ইয়াৰ চাকু দানাখিনি খাম খুব ইয়াম্মি।